আজি আহি পৰিছে আমাৰ অসমবাসীৰ বাবে এটা ভাল খবৰ, কিয়নো আপোনালোকে যদি চৰকাৰী আঁচনিসমূহৰ ধনসমূহ লাভ কৰে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' হ'ব লাগিছে। কিয়নো আজিৰ এই ভিডিঅ'ত জনাই দিম যে আজি যিহেতু 11 অক্টোবৰ তাৰিখ, আজিৰ দিনটোত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছিলে যে যিসমূহ চৰকাৰী আঁচনি আছে তাৰ ধনসমূহ দিয়া হ'ব। এতিয়া কোনসমূহ চৰকাৰী আঁচনিৰ আজিৰ তাৰিখত টকাসমূহ দিয়া হ'ব তাৰ বিষয়ে আলোচনা কৰিম। প্ৰথমটো আমাৰ আঁচনি হ'ল ছাত্ৰীসকলৰ বাবে নিযুত মইনা আঁচনি। যিহেতু প্ৰথম কিস্তি 6 অক্টোবৰ তাৰিখে প্ৰথম কিস্তিসকল যিসকল ছাত্ৰীয়ে পোৱা নাই তেওঁলোকে আজিৰ 11 অক্টোবৰ আজিৰ দিনৰ 11টাৰ পৰা তেওঁলোকৰ বেংক একাউণ্টলৈ এই প্ৰথম কিস্তি নিযুত মইনাৰ টকাটো দিয়া হ'ব। তাৰপিছত আমাৰ দ্বিতীয়খন আঁচনি হ'ল পি এম কিষাণ সমানিধি। যিহেতু পি এম কিষাণ সমানিধিৰ 5 অক্টোবৰ তাৰিখে এই কিস্তিসমূহ দিয়া হৈছিলে। এতিয়া আপোনালোকে যদি পি এম কিস্তিৰ 18 নম্বৰ কিস্তিটো 5 ছেপ্টেম্বৰ তাৰিখে পোৱা নাই তেন্তে আজিৰ দিনৰ 11টা বজাৰ পৰা আপোনালোকৰ বেংক একাউণ্টলৈ সোমাই যাব। এতিয়া আমাৰ তৃতীয়খন আঁচনি হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি। এতিয়া মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিত যিসকলে এই টকাটো লাভ কৰে তেওঁলোকো আজিৰ দিনৰ 11টা বজাত এই টকাসমূহ বেংক একাউণ্টলৈ পাই যাব। এতিয়া আমাৰ চতুৰ্থখন আঁচনি হ'ল অৰুণোদয়। এতিয়া অৰুণোদয় আঁচনিত যিসকলে টকাসমূহ পোৱা নাই সেইবাবে সেইসকলেও আজি যিহেতু 11 অক্টোবৰ আজি দিনৰ 11টা বজাত তেওঁলোকৰ বেংক একাউণ্টতো 1250 টকাটো লাভ কৰিব পাৰিব। আৰু যিসকল চৰকাৰী আঁচনিৰ বেলেগ অন্য ধৰণৰ চৰকাৰী আঁচনিসমূহৰ টকাসমূহ যদি আপোনালোকে আগতে আপোনালোকৰ লগৰসমূহ পাইছে আপোনালোকে যদি পোৱা নাই আজিৰ তাৰিখতে আপোনালোকে সেই টকাসমূহ লাভ কৰিব পাৰিব।